Hello friends, মই নপুরে নপুর ব্লগ চ্যানেলৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট কি খাওঁ তাকে ভাবি আছো। সকলোৱে ৰুটি খালে, মই ৰুটি খাই ভাল নাপাওঁ যে ৰাতিপুৱাই, সেইকাৰণে মানে ভাবিছো কিনো খাওঁ, ভাবি আছো। ৰব আপোনালোকক দেখাইছো কিনো খাওঁ। চাওক বেটিৰ খানা মই লৈ লৈছো, কৰ্ণফ্লেক্স বেটি হয়, অলপ লৈ লৈছোঁ আৰু লৈ লৈছোঁ। এয়া গাখীৰ লৈ লৈছোঁ, গৰম গাখীৰৰ লগতে চকলেট চিৰাপ অলপ লৈ লৈছোঁ, তেতিয়া খাই বেছি ভাল লাগে, চকলেট চকলেট লাগে। আজি বেটি খানা খাই চাইছোঁ। এতিয়া মোৰ ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু এতিয়া মই কিনো কৰোঁ আপোনালোকক দেখুৱাইছোঁ। ৰ'ব, আজি মই আপোনালোকক দেখুৱাম চুলিতনো মই কি ব্যৱহাৰ কৰোঁ আৰু মইনো চুলি সৰাৰ সমস্যাৰ পৰা কেনেকৈ আঁতৰি থাকিব পাৰিলোঁ আপোনালোকক দেখুৱাম। আপোনালোকে চাই ভাল ৰিজাল্ট পাব আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। এয়া লৈ লৈছোঁ মই এল'ভেৰা জেল অলপ, এয়া মই লৈ লৈছোঁ অলপ নাৰিকল তেল। নাৰিকল তেলটোতো জানেই চুলিৰ কাৰণে কিমান ভাল। আৰু মই লৈ লৈছোঁ আমলা তেল। আমলা তেলটো আপোনালোকে জানেই আমলখিৰ পৰা বনোৱা, সেইকাৰণে আমলা তেলৰ গুণাগুণ কিমান পাৰে যদি আপোনালোকে আমলখিৰ ৰসো লৈ ল'ব পাৰে। আমলখিৰ ৰসে চুলি সৰা বন্ধ কৰাৰ লগতে চুলিৰ পকাৰো ৰোধ কৰে, সেইকাৰণে আমলা তেলটো মই লৈ লৈছোঁ, কাৰণ আমলা যিহেতু নাপালোঁ আমলখিটো। মই লৈ লৈছোঁ এয়া ভিটামিন ই কেপচুল দুটা লৈ লৈছোঁ, যিটো নেকি বহুত ভাল হয়। আপোনালোকেতো জানেই ভিটামিন ই কেপচুল চুলিৰ কাৰণে, ছালৰ কাৰণে কিমান ভাল। এয়া লৈ লৈছোঁ মই, এয়া চাওক এনেধৰণে ফুটা কৰি ল'ব চেফটি পিন দি। এয়া চাওক এনেধৰণে অলপ চেপি দিব, অইলটো ওলাই যায়। এয়া চাওক মই ভিটামিন ই কেপচুল দুটা লৈ লৈছোঁ। এয়া চাওক মোৰ ৰেডি হৈ গ'ল এইখিনি লগাবলৈ। এয়া চুলিখিনি ধুই ল'ব, ধুই শুকুৱাই ল'ব, গুড়িটো চাফা হৈ থাকিলে ভাল হয়, চুলিৰ গুড়িবিলাকত লগাই দিব। চুলি সৰাৰ লগতে চুলি ফটা সমস্যাও ভাল হয়, বিশেষকৈ ঠাণ্ডা দিনত চুলি বহুত ফাটে, সেইকাৰণে আপোনালোকে এবাৰ লগাই চাব। মইতো সপ্তাহত দুবাৰকৈ ইউজ কৰোঁ, এনেকৈ লাহে লাহে মাছাজ কৰিব চুলিখিনি। এইটো এটা হেয়াৰ মাছাজ বুলি ক'ব পাৰি আৰু, এনেকৈ চুলিখিনি ধুনীয়াকৈ মাছাজ কৰিব। আৰু আজি ৰাতিটো ৰাখি কাইলৈ ৰাতিপুৱা ধুই দিব, শ্বেম্পু কৰিও ধুব পাৰে, খালিকৈও ধুব পাৰে, কোনো কথা নাই। মোৰ এতিয়া লগাই হৈ গ'ল, কাইলৈ ৰাতিপুৱা শ্বেম্পু কৰি ধুই দিম। আৰু চুলি পকাৰ লগতে চুলি সৰা ফটা সকলোখিনি ভাল হৈ যায় এইটো লগালে, আপোনালোকে এবাৰ লগাই চাব পাৰে। চুলিখিনি ধুই দিয়াৰ লগে লগে এটা ধুনীয়া শ্বাইনিঙো আহে, লগতে স্মেলটোও ভাল, একো অসুবিধাও নাপায় আপোনালোকে। এবাৰ চুপাক ঘৰত, এয়া চাওক এইপিনে বনি আছে ভাত আৰু দাইল, আৰু এইপিনে মই লাই শাক নিমখত তিয়াই ৰাখিছোঁ, কাৰণ বহুত দূৰৰ পৰা আহে নহয় বস্তুবিলাক, সেইকাৰণে নিমখত তিয়াই ৰাখিব লাগে। মই নিমখত তিয়াই ৰাখিছোঁ আৰু মাছ দুপিচমান আছে, এয়া ফ্ৰাই কৰি দিম, হৈ যাব। ভাত পানী বনাই হ'বল, এতিয়া ৰুমলৈ গৈ আছোঁ। এয়া চাওক তাই কি কৰিছে, কাপোৰ মেলা হেৰি ৰচিত হ'ব কৰা আকৌ। এয়া চাওক তাই কি কৰিছে, চুনুক মানে মই ফুৰাবলৈ যাম বুলি কৈছিলোঁ তাইক যে, তাৰপিছত মই শুই থাকিলোঁ,
বেলে কেতিয়া আন্ধার হল গমে নে পালো তার বিষয় এতিয়া তাই কইছে ফুলে যাব লাগিব বলি এতিয়া হেকেন তাই উসর উপলে লৈ আইছো জুলনা দেখা দিছো তাই জেনে তেনে ফুসুলাইছো আৰু জি ৰাতি হাজত কিনো আছে আপোনালোকক ৰেচিপিটো দিম বাৰু আৰু এতিয়া ভাবিছো ক্রিম বনাৰ ভুজিয়া দি চা মই এতিয়া চা লৈ লৈছো খাই লওঁ এতিয়া আজি এটা ইউনিক ৰেচিপি ট্ৰাই কৰিছো ঔটেঙা আৰু লোকেল মুৰ্গী কেনেকুৱা নহয় আপোনালোকক জনাম বাৰু মই কিন্তু খাই নাই পোৱা আপোনালোকে যদি খাই পাইছে জনাবচোন বাৰু আজি ট্ৰাই কৰি চামহে কেনেকুৱা নহয় ভাল হ'লে আপোনালোকক ক'ম বাৰু এয়া লোকেল মাংস আৰু এয়া চাওক আজি ইমান মছলা নিদিছে চাওক এয়া সকলোখিনি দিম মাংসখিনি প্ৰথমে মেৰিনেট কৰি ল'ম এতিয়া মই দি দিছোঁ মিঠাতেল আৰু দি দিম নিমখ হালধি আৰু লাল মিৰ্চ আৰু মছলা দি দিম জিৰা পাউডাৰ ধনিয়া পাউডাৰ মিট মছলা সকলোখিনি দি দিম গৰম মছলা এইবিলাক দি দিম এয়া মই এতিয়া পিঁয়াজ আৰু আদা নহৰু পেষ্ট অকণো দি দিছোঁ আৰু মেৰিনেট কৰি ৰাখি দিছোঁ অলপ ঔটেঙা আদা নহৰু পেপচিকাম পিঁয়াজ আলু জলকীয়া এয়া ধনিয়া লৈ লৈছোঁ বেছি নাছিল অলপমান আছিল এয়া ৰেডি কৰি লৈছোঁ আদা নহৰু পেষ্ট বনাই লৈছোঁ পিঁয়াজ কাটি লৈছোঁ আলুখিনি ফ্ৰাই কৰি লৈছোঁ এতিয়া দি দিছোঁ তেজপাত এতিয়া দি দিম পিঁয়াজ আৰু পিঁয়াজখিনি অলপ ভাজি ল'ম ভাজি লোৱাৰ পাছত মাংসখিনি দি দিম এয়া পিঁয়াজখিনি ভাজি লৈছোঁ আৰু ভজা হৈ গৈছে আৰু এতিয়া মেৰিনেট কৰি ৰখা মই মাংসখিনি দি দিছোঁ এতিয়া মই মাংসখিনি অলপ সময়ৰ পিছত চাই লৈছোঁ মাংসখিনি সিজিছে নে নাই সিজা চাই লৈছোঁ এয়া অলপ লৰাই দিছোঁ অলপ মই পানী দি দিলোঁ দেখুৱাবলৈ নহ'ল বাৰু এয়া পানী দিয়াৰ পাছত এতিয়া দি দিছোঁ আদা নহৰু পেষ্ট অলপ এয়া আৰু লগতে দি দিম আলু মই এতিয়া দি দিছোঁ ঔটেঙা আলু দিয়াৰ অলপ সময়ৰ পাছতহে মই ঔটেঙা দিছোঁ নহ'লে আলুখিনি নিসিজিবও পাৰে ফ্ৰাই কৰি লোৱা হৈছে বাৰু এয়া মই আৰু অলপ পানী দি দিলোঁ আৰু এতিয়া দি দিছোঁ কাটি লোৱা পেপচিকাম কেইটুকুৰামান এতিয়া মাংসখিনি চাই লওঁ কেনেকুৱা ধৰণৰ হৈছে গোন্ধটো খালি একদম মজা আহিছে দেই গোন্ধটো বহুত ধুনীয়া মিলাইছে এয়া আমাৰ মাংস খাবলৈ ৰেডি হৈ গ'ল মোৰ থালি ৰেডি কৰি ল'লোঁ মোৰ ভিডিঅ'টো বাৰু আপোনালোকে চাই কেনে পালে যদিহে ভাল পালে তেন্তে লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে বেল বাটনটো টিপি দিব তেন্তে আজিলৈ বাই বাই।